এভরিওয়ান, নমস্কার। মই দীপশিখা, আপনাদের সকলকে মোৰ চেনেল দীপশিখা ব্লগলৈ পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰিছো আপনাদের সকলো ভালে আছে, মোৰ খুব ভাল। আজি পুনৰবাৰ আপনাদের কাৰণে এটা ইফেক্টিভ এটা ৰেমেডি লৈ আহিছো। যিসকলৰ স্কিনত বহুত বেছি ৰিংকলছ পৰি গৈছে বা যিসকলৰ স্কিনত পিগমেণ্টেশ্যনৰ সমস্যা আছে, যিসকলে নিজৰ ছালখন অকণমান উজ্জ্বল কৰিব বিচাৰিছে, চিকচিকীয়া কৰিব বিচাৰিছে, তেওঁলোকৰ কাৰণে আজিৰ ৰেমেডিটো মই লৈ আহিছোঁ। আৰু আজি মই আপোনালোকক এটা ফেচ জেল বনোৱা দেখাম, যিটো জেল আপোনালোকে ৰাতি শোৱাৰ আগতে যদি স্কিনখনক খুব ধুনীয়াকৈ মাছাজ কৰে, স্কিনখন ক্লিন কৰি পেলাই, এটা খুব ভাল ৰিজাল্ট পাব আপোনালোকে। স্কিনখন একদম উজ্জ্বল হৈ পৰিব খুব কম দিনৰ ভিতৰতে। লগতে যিসকলৰ ৰিংকলছৰ সমস্যা আছে, তেওঁলোকৰো সেই সমস্যাটো কম হৈ দেখিবলৈ পাব। গতিকে বেছি দেৰি নকৰোঁ, ষ্টাৰ্ট কৰোঁ এই ভিডিঅ'টো। চ' ফ্ৰেণ্ডছ, জেল বনাবলৈ আমাক ফাৰ্ষ্টতে লাগিব মৌ লাগিব। আমাক মৌ মই লৈছোঁ, এয়া একদম ঠাণ্ডা দিন কাৰণে অকণমান গোট মাৰি আছে। এটা মই ক্লিন বাউল লৈছোঁ আৰু তাতে দিব লাগিব মৌ। চ' ফ্ৰেণ্ডছ, মৌ দিলোঁ। মৌ দিয়াৰ পিছত আমি দিব লাগিব, মই লৈছোঁ, মই যিটো বনাইছিলোঁ গোল্ড অইল, সেই গোল্ড অইল দিম মই আধা চামুচমান। আৰু আপোনালোকে দিব পাৰে ভাইটামিন ই কেপচুল দিব পাৰে, আলমণ্ড অইল দিব পাৰে বা অলিভ অইল দিব পাৰে। মই মৌৰ লগত এনেদৰে মিক্স কৰি দিছোঁ, আধা চামুচমান লৈছোঁ। আমাৰ থাৰ্ড ইনগ্ৰিডিয়েণ্টছটো হৈছে এলোভেৰা জেল, ইয়াৰো আধা চামুচমান লাগিব। এই গোটেইখিনি বস্তু এতিয়া খুব ধুনীয়াকৈ এতিয়া মিক্স কৰি ল'ম। আৰু ফ্ৰেণ্ডছ, মোৰ এই ৰেমেডিবিলাক সকলোৱে ইউজ কৰিব পাৰে। 13 বছৰ 14 বছৰীয়া ল'ৰা ছোৱালীকো আপোনালোকে খুব ধুনীয়াকৈ মাছাজ কৰিব পাৰে। 2-3 মিনিট আপোনালোকে মাছাজ কৰিব, তাৰপিছত খুব ধুনীয়াকৈ মুখখন ৱাশ্ব কৰি দিব, সুদা পানী দি পেলাই চাব মুখখন কিমান বেছি উজ্জ্বল হৈ পৰিছে। চ' ফ্ৰেণ্ডছ, মোৰ এই জেলটো ৰেডি হৈ গৈছে, চাওক এনেকুৱা হ'ব। এতিয়া এই জেলটো খুব ধুনীয়াকৈ মই মুখত মই মাছাজ কৰিম। আৰু আপোনালোকে যদি বিচাৰে, এই জেলটো আপোনালোকে ফ্ৰিজতো ষ্ট'ৰ কৰি থ'ব পাৰে, এসপ্তাহমান ভালে থাকিব। এনেদৰে আপোনালোকে গোটেই মুখত, ডিঙিত, সকলোতে আপোনালোকে য'ত য'ত আপোনালোকৰ ৰিংকলছ আছে সকলোতে আপোনালোকে মাছাজ কৰিব পাৰে। চ' ফ্ৰেণ্ডছ, এয়া চাওক মই যিদৰে মাছাজ কৰিছোঁ, আপোনালোকেও তেনেদৰে মাছাজ কৰিবচোন। আপোনালোকৰ যিসকলৰ স্কিনত ৰিংকলছ আহি গৈছে বা একদম ছালখন একদম বেয়া হৈ গৈছে, দাগ পৰি আছে, একদম ক'লা ক'লা দাগ পৰি আছে, সেই দাগসমূহো আঁতৰাত হেল্প হ'ব। লগতে যিসকলৰ স্কিনৰ ৰিংকলছ আহি গৈছে, সেই ৰিংকলছসমূহো যথেষ্ট পৰিমাণে কম হোৱাত হেল্প হ'ব। চ' ফ্ৰেণ্ডছ, আপোনালোকে এনেধৰণে আপোনালোকে গোটেই, মইতো অকল মুখখনতহে কৰি দেখাইছোঁ, আপোনালোকে মুখ, ডিঙি, হাত, ভৰি সকলোতে আপোনালোকে এনেদৰে মাছাজ কৰিব আৰু তাৰপিছত চাব স্কিনখন কিমান বেছি উজ্জ্বল, চিকচিকীয়া হৈ পৰিছে। লগতে ৰিংকলছসমূহো লাহে লাহেকৈ আপোনালোকৰ কমি অহাত সহায় হ'ব আৰু দাগসমূহো লাহে লাহেকৈ কমি যাব। এয়া চাওক কেনেদৰে আপোনালোকে মাছাজ কৰিব। চ' ফ্ৰেণ্ডছ, এয়া চাব মই একদম মুখখন ধুই আহিলোঁ আৰু কিমান বেছি ক্লিন এণ্ড ক্লিয়াৰ হৈ গৈছে। আৰু আপোনালোকেও আই হোপ এই ৰেমেডিটো আপোনালোকে ইউজ কৰিব আৰু এটা খুবেই ভাল এটা ৰিজাল্ট পাব। চ' ফ্ৰেণ্ডছ, দেখিলেনে কিমান এটা ভাল গুড ৰিজাল্ট পালোঁ মই। মই মুখখন সুদা পানী দি পেলাই ধুই আহিছোঁ, একদম গ্লাছ স্কিন হৈ যায়, একদম চিকচিকাই পৰে স্কিনখন আৰু একো নলগালেও হৈ যায় সুদা। আপোনালোকে যদি বিচাৰে মুখখন ধোৱাৰ পিছত এলোভেৰা জেল লগাব পাৰে, আৰু নহ'লে বা যিসকলৰ বহুত বেছি অইলি স্কিন তেওঁলোকে গোলাপ জল লগাব পাৰে, গোলাপ জল দি খুব ধুনীয়াকৈ লগাই পেলাই মাছাজ কৰি থৈ দিব পাৰে। আৰু এনেকুৱা ধৰণৰ ৰেমেডিবিলাক আপোনালোকে ফ্ৰেণ্ডছ ইউজ কৰি চাবচোন কেনেকুৱা পায় আপোনালোকে মোক নিশ্চয় জনাব। আপোনালোকে যেতিয়া মোক কমেণ্ট যোগে জনাই মোৰো ভাল লাগে, আৰু কেনেকুৱা পালে মোৰ আজিৰ ৰেমেডিটো আপোনালোকে মোক নিশ্চয় কমেণ্ট কৰি জনাব। লগতে মই যে সদায় কওঁ যে আমি বাহিৰৰ পৰা যত্ন ল'লেই নহ'ব, আমি ভিতৰতো আমি হেলথি ফুড খাব লাগিব। লগতে বাহিৰৰ আমি ফাষ্ট ফুড, জাংক ফুড, বজাৰৰ যিবিলাক ভজা পোৰা সেইবিলাক আমি এভইড কৰিব লাগিব, পানী বেছিকৈ খাব লাগিব, লগতে য়োগা, এক্সাৰচাইজ, ব্যায়াম সদায় কৰিব লাগিব। আৰু এইখিনি ফ'ল' কৰক, লগতে এই ৰেমেডিজবিলাক ইউজ কৰক, আপোনালোকৰ স্কিনখন সদায় ধুনীয়া হৈ থাকিব। আৰু যদি মোৰ ভিডিঅ'টো ভাল পালে মোক প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আপোনালোকৰ ফ্ৰেণ্ড আৰু ফেমিলিলৈ। লগতে মোক ফ্ৰেণ্ড ছাবস্ক্ৰাইব নিশ্চয় কৰিব। কাইলৈ পুনৰ আহি আছোঁ এটা নিউ ভিডিঅ'লৈ। আজিলৈ বাই বাই।